মই নাকি আন এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি অলপ ওলাই যাওঁ, ক'লৈ নাযাওঁ, ওলক মোৰ লগতে আপোনালোকেও যাব। ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো একে শেষলৈকে চাব। এয়া আমি আহি পাইছোঁ আৰু, এয়া নগাঁও পৰা অলপ আহি কলিয়া ঘৰত আছে ভৰালী নামঘৰ, ভৰালী নামঘৰলৈকে আহিছোঁ আমি। এয়া চাওক কি ধুনীয়া পৰিৱেশটো, ইয়াৰ চাকি ল'লো। ইয়াৰ মা গৈ আছে আগে আগে আৰু মই পিছে পিছে, হাজবেণ্ড আৰু ল'ৰা ছোৱালীকেইটা গ'ল। চাওক সোমাই পৰিৱেশটো চাওক কিমান ধুনীয়া। এয়া আমি নামঘৰৰ ভিতৰলৈ গৈ আছো। হাত ভৰি ধুই লৈ ভিতৰলৈ গৈছো। এয়া চাওক সোমাই এইখিনি কি ধুনীয়া। এয়া আমি এতিয়া যাম চাকি জ্বলাবলৈ। এয়া নামঘৰৰ বাহিৰেদি গৈ আছো। চাকি ধুনীয়া পৰিৱেশ, ইয়াতে চাকি জ্বলাব লাগিব। এয়া হাজবেণ্ডে চাকি জ্বলাই আছে। আমি চাই আছো চাকি জ্বলাই। এয়া থাপনাৰ আগত ধূপ জ্বলাই দিছেগৈ। তাৰপিছত আমি মন্দিৰৰ নামঘৰৰ ভিতৰৰ ফালে সোমালোঁ। সোমাই সেৱা কৰিলোঁ। মানুহ কমিলে আমি চোৱা দেৰি হৈছে। প্ৰসাদ দিলে, মানুহবিলাকে খাই গ'লগৈ আৰু, বেছি মানুহ নাই লকডাউনৰ কাৰণে। আমি প্ৰসাদ খাবলৈ বহিলোঁ। প্ৰসাদ খাই লৈ আমি সেৱা কৰিলোঁ। কৰি লৈ আমি মন্দিৰ নামঘৰ, চৰি দেই মন্দিৰ আহি থাকে, নামঘৰ ভিতৰৰ পৰা ওলালোঁ। ওলাই এতিয়ানো আকৌ কলেজ যাওঁ, চাই যাব ব'লক। এয়া চাবিখন আমি এতিয়া গৈ আছোঁ শিলঘাট। এই চাওক কি ধুনীয়া পৰিৱেশ, সেউজীয়া ধাননি। এয়া পটলৰ খেতি কৰি হৈ আছে, ইমান ধুনীয়া।
মনটো ভাল লাগি যায় একদম এনেকুৱা সেউজীয়া পৰিৱেশৰ মাজেৰে গৈ থাকিলে। এয়া চাহপাত বাগান, শিলঘাট গৈ থাকোঁতে আমি চাহপাত বাগান দেখা পালোঁ, তাতে অলপ নামিলোঁ, নামি অলপ ভিডিঅ' কৰিলোঁ। এয়া বাগানত আমি ভিডিঅ' অলপ কৰিলোঁ, চাওক কি ধুনীয়া চাহপাতৰ পুলিবিলাক, সৰু সৰু কি ধুনীয়া লাইনকৈ ৰোৱা আছে, ইমান ভাল লাগিছে নহয়। আজিয়ে ফাৰ্ষ্ট দেখিলোঁ চাহপাতেই ওচৰৰ পৰা, ভাল লাগিছে, পৰিৱেশটো বহুত সুন্দৰ। এয়া আমি শিলঘাটৰ লৈ প্ৰৱেশ কৰিছোঁ, এয়া ব্ৰহ্মপুত্ৰ পাৰেদি গৈ আছোঁ। এয়া চাওক কিমান পানী হৈছে ব্ৰহ্মপুত্ৰ, পানী একদম ওচৰ পাইছেহি, কি ধুনীয়া পৰিৱেশ, দেখি ভাল লাগিছে। আমি আহিছোঁ ত্ৰিশূলধাৰী মন্দিৰ, শিলঘাটত আছে। চাওক ব্ৰহ্মপুত্ৰ পাৰেদি গৈ আমি ত্ৰিশূলধাৰী মন্দিৰ প্ৰৱেশ কৰিলোঁ। চাওক শিলটো ভিতৰতে মন্দিৰভাগ আছে, ভিতৰলৈ আমি নগ'লোঁ, ভাত খাই যোৱাৰ বাবে ভিতৰলৈ নগ'লোঁ, বাহিৰৰ পৰাই সেৱা কৰিলোঁ। এয়া ভিতৰতে আছে, শিলৰ ভিতৰতে আছে। চাওক কি ধুনীয়া পৰিৱেশ, মই মন্দিৰভাগৰ চাৰিওফালে দেখাইছোঁ, ত্ৰিশূলধাৰী মন্দিৰ হয় এইভাগ। এয়া চাওক চাৰিওফালে কি ধুনীয়া ৰাস্তাটো, এইফালে ব্ৰহ্মপুত্ৰ আছে ওচৰতে, ব্ৰহ্মপুত্ৰ ইটো পাৰে, ব্ৰহ্মপুত্ৰৰ গাতেই আছে ত্ৰিশূলধাৰী মন্দিৰভাগ। এয়া চাওক কি ধুনীয়া পৰিৱেশ, আহি থাকোঁতে শিলঘাটতে আছে কল কাৰখানা, মৰাপাটৰ কল কাৰখানা। এয়া আমি ঘৰলৈ উভতিছোঁ, সন্ধিয়া হৈ গৈছে, গতিকে ভিডিঅ' দিব নোৱাৰিম। মন্দিৰ আৰু নামঘৰ বাগান সকলোতে উঠা ফটো অলপ উঠিছিলোঁ, ফটো অলপ দি দিলোঁ, ভাল লাগিলে চাব। আজিলৈ আহিছোঁ, বাই বাই।